Hello there student, welcome to EB Chemistry. Aji SS first year or hikharthik loi ketaman guruttopurno kotha dangi dorim jigeta bastobhongoto aru hotto etiao first year or porikha homatto koribo paranai council e oha next year ot arthat 2023 ot SS second year or final porikha February mahor 11 tarikhor pora arambho hobo boli council e ghoshona korise orthat hatot matro 7 to 8 month ase second year or sompurno ebosor kosto poribor karone tathabi ei 7 to 8 mah poribor khomay na pabo iar majot bahut bondor din ase kotike sompurno ebosor course pasor pora 6 mah pori hek koratu sombhob hobo jano ebar kalpona korok iman manoshik sapot rakise first year or chatra chatri hokolok मोर हिसाबत परीक्षा फर्स्ट इयर परीक्षा तो इमान इम्पोर्टेन्स नासिल परीक्षा तो बातिल कराय ভাল আছিল আপোনালোকৰ মতে পৰীক্ষা বাতিল কৰিব লাগে নেকি যদি লাগে কমেন্টক জনাওক মই কাউন্সিলৰ জনাব চেষ্টা কৰিম 2023 এইচএস সেকেন্ড ইয়াৰৰ পৰীক্ষা অনুষ্ঠিত কৰাক লৈ আজি এটা প্ৰতিদিন টাইমত বাতৰি প্ৰকাশ পাইছে ছাওহক বাতৰিটোত কি কি তথ্য প্ৰকাশ পাইছে অধ্যয়নৰ বাবে সময় মাত্ৰ 7ৰ পৰা 8 মাহ 7ৰ পৰা 8 মাহ পঢ়ি উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব ছাত্ৰ-ছাত্ৰী 2023ৰ 11 ফেব্ৰুৱাৰীৰ পৰা হাই ছেকেণ্ডাৰী চূড়ান্ত বৰ্ষৰ পৰীক্ষা ৰাজ্যৰ শিক্ষাৰ্থীৰ জীৱনৰে এক প্ৰকাৰৰ হেতালি খেলিছে শিক্ষা সংসদে কোভিডৰ বাবে সময় অনুসৰি সঠিক সিদ্ধান্ত ল'ব নোৱাৰাৰ বাবেই শিক্ষাৰ্থীক মানসিক চাপত ৰাখি সময়তকৈ বহু পলমকৈ মেট্ৰিকৰ ফলাফল ঘোষণা কৰিছিল চেপাই এতিয়া সেইখিনি শিক্ষাৰ্থীৰ মূৰৰ ওপৰত আন এক ভয়ানক চাপ কাৰণ এতিয়ালৈকে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা শেষ কৰিব পৰাই নাই অথচ শিক্ষাবৰ্ষৰ দুটা মাহ উকলি গ'ল উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা শেষ হৈ শিক্ষাবৰ্ষ আৰম্ভ হয় মানে আৰু এটা মাহৰ প্ৰয়োজন হ'ব সেই অনুসৰি এগৰাকী শিক্ষাৰ্থীয়ে উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ বাবে সাজু হ'বলৈ 7ৰ পৰা 8 মাহ সময় পাব 8 মাহ পাব তাতকৈ বেছি নাপায় কাৰণ আমি যদি ফেব্ৰুৱাৰীত পৰীক্ষাটো পাতিব পাৰিলোহেঁতেন তেতিয়াহ'লে তেওঁলোকে সম্পূৰ্ণ বছৰটো পালে অর্থাৎ 7ৰ পৰা 8টা মাহ অধ্যয়ন কৰি শিক্ষার্থী সাজু হ'ব লাগিব 2023ৰ 11 ফেব্ৰুৱাৰীৰ পৰা হ'বলগীয়া চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ বাবে আৰু 23ৰ যি পৰীক্ষা হ'ব সেই প্লেনিং আমি ইতিমধ্যে কৰিছোঁ ইতিমধ্যে কন্ট্ৰলাৰ অফ এক্সামিনেশ্যনে মোক জনাইছে যে 23ৰ যি হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰ পৰীক্ষা হায়াৰ ছেকেণ্ডেৰী ফাইনেল পৰীক্ষা মাৰ্চৰ ফেব্ৰুৱাৰীৰ ছেকেণ্ড উইকত আৰম্ভ হৈ মাৰ্চৰ মানে এমাহ ধৰি এই পৰীক্ষা অনুষ্ঠিত হ'ব আৰু তাৰ লগে লগে ফেব্ৰুৱাৰী ছেকেণ্ড উইকৰ পৰা মাৰ্চৰ ছেকেণ্ড উইকলৈকে ফাৰ্ষ্ট ছেকেণ্ড ইয়াৰ ফাইনেল আৰু তাৰ মাজতেই ফাৰ্ষ্ট ইয়াৰ পৰীক্ষাটো আমি অনুষ্ঠিত কৰাৰ বাবে এটা সিদ্ধান্ত লৈছোঁ সম্ভৱ নে এবছৰীয়া পাঠ্যক্ৰম 7ৰ পৰা 8 মাহত সমাপ্ত কৰি এগৰাকী শিক্ষাৰ্থী সাজু হ'ব পাৰিবনে অহা বৰ্ষৰ 11 ফেব্ৰুৱাৰীৰ পৰা হ'ব লগা উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ বাবে কাৰণ ভালকৈ পঢ়িলে 8 মাহো যথেষ্ট আৰু গোটেই ষ্টুডেণ্টৰ আৰু কলেজ ছিনিয়ৰ ছেকেণ্ডেৰীবিলাকত তেওঁলোকৰ যদি এই নিৰ্দিষ্ট সময়খিনিত ক্লাছখিনি কৰি দিব পাৰে মই ভাবোঁ তেওঁলোক লাভৱান হ'ব প্ৰাথমিক দৃষ্টিত কথাবোৰ সহজ যেনেই লাগে কিন্তু শিক্ষাৰ্থীৰ ওপৰত কিমান চাপ পৰিব সেয়া শিক্ষাৰ্থীসকলেহে বুজি পাব কেমেৰাত হেমন্তৰ সহযোগত প্ৰাঞ্জল প্ৰতিম বৰাৰ ৰিপৰ্ট প্ৰতিদিন টাইম